ছাত্রছাত্রী সকল পূৰকপূৰ্ণৰ ত্ৰিকোণমিতিক অনুপাত ইয়াক কেইটামান তোমালোকৰ সূত্ৰ আছে সেই সূত্ৰকেইটা মই আজি তোমালোকক বুজাই দিছোঁ। তোমালোকে মনত পেলাব পাৰিছেনে বাৰু পূৰকপূৰ্ণ কাক কয়? পূৰকপূৰ্ণ যদি দুটা কোণৰ যোগফল নব্বৈ ডিগ্ৰী হয়, চাপ'জ ধৰি ললোঁ এ প্লাছ বি ইজ ইকুৱেল টু নাইণ্টি ডিগ্ৰী, এ প্লাছ বি ইজ ইকুৱেল টু নাইণ্টি ডিগ্ৰী, তাৰমানে এ কোণ আৰু বি কোণ যোগ কৰিলে নব্বৈ ডিগ্ৰী ওলায়, তেতিয়াহ'লে এ আৰু বি এটাক আনটো পূৰক কোণ বুলি কোৱা হয়। গতিকে এনেকুৱা ধৰণৰ কেইটামান ত্ৰিকোণমিতিক অনুপাত আছে, সেই অনুপাতকেইটা তোমালোকে চাই লোৱা। আমি প্ৰথমটো অনুপাত পাইছিলোঁ মনত আছেনে, চাইন। চাইন আমি এতিয়া পূৰক কোণৰ সূত্ৰ লিখিম যিহেতু, গতিকে নাইণ্টি ডিগ্ৰী মাইনাছ এ, চাইন নাইণ্টি ডিগ্ৰী মাইনাছ এ, এটো এ মানে এ কোণটো শূন্যৰ পৰা নব্বৈ ডিগ্ৰীৰ মাজত থাকিব, গতিকে এ মানে শূন্যৰ পৰা নব্বৈলৈকে যিকোনো কোণ হ'ব পাৰে এ, গতিকে এইটো চাইন নাইণ্টি ডিগ্ৰী মাইনাছ এ হ'লে কছ এ হয়, অৰ্থাৎ এই এ ঠাইত যদি মই পোন্ধৰ লিখোঁ তেতিয়া কছ এইটো পোন্ধৰ হৈ যাব, পোন্ধৰ ডিগ্ৰী। চাইন নাইণ্টি ডিগ্ৰী মাইনাছ ফিফটিন তেতিয়া কছ ফিফটিন ডিগ্ৰী হ'ব, এইটো যদি মই থিতা লিখোঁ তেতিয়াহ'লে কছ থিতা হৈ যাব, এনেকুৱা ধৰণৰ হ'ব। গতিকে এইটো যদি মই এতিয়া এ লিখোঁ চাইন নাইণ্টি ডিগ্ৰী মাইনাছ এ তেতিয়াহ'লে হৈ যাব এইটো কছ এ, গতিকে ইয়াৰ দুই নম্বৰ সূত্ৰটো আমি যদি এনেকৈ লওঁ কছ নাইণ্টি ডিগ্ৰী মাইনাছ এ তেতিয়াহ'লে কি হৈ যায় চাইন এ। চাৰি নম্বৰটো টেন, টেন নাইণ্টি ডিগ্ৰী মাইনাছ এ হ'লে টেনৰ পিছতে আমি কি পাওঁ কট, কট এ হৈ যাব, গতিকে টেন নাইণ্টি ডিগ্ৰী মাইনাছ এ হ'লে কট এ হ'ব, এ ডিগ্ৰী। চাৰি নম্বৰটো কট নাইণ্টি ডিগ্ৰী মাইনাছ এ তেতিয়া হৈ যাব এইটো টেন এ। পাঁচ নম্বৰতে চেক আহিব, চেক নাইণ্টি ডিগ্ৰী মাইনাছ এ চেক নাইণ্টি ডিগ্ৰী মাইনাছ এ এইটো হৈ যাব কছেক এ। আৰু ছয় নম্বৰতে আহিব কছেক নাইণ্টি ডিগ্ৰী মাইনাছ এ তেতিয়া কি হৈ যাব চেক এ, গতিকে এই ছটা পূৰক কোণৰ ত্ৰিকোণমিতিক অনুপাত বুলি কোৱা হয়। আৰু তাত যিটো এ লিখা হৈছে এ কোণটো শূন্য ডিগ্ৰীৰ পৰা নাইণ্টি ডিগ্ৰীৰ মাজতে থাকিব এটো, গতিকে তাৰ ভিতৰতে থাকিব এইটো এ মানটো, যিকোনো ডিগ্ৰী হ'ব পাৰে, যিকোনো কোণৰ মান হ'ব পাৰে, শূন্যতকৈ ডাঙৰ কিন্তু নব্বৈ ডিগ্ৰীতকৈ সৰু, গতিকে ইয়াৰ কেইটামান অংক আছে মই সেই অংককেইটা তোমালোকৰ পিছত কৰি দিম। অনুশীলনী এইট পইণ্ট থ্ৰীত আছে, গতিকে আজি এই পূৰক কোণৰ ত্ৰিকোণমিতিক অনুপাতকেইটাকে তোমালোকে বহুত লিখা, লিখি ভালদৰে এবাৰ চোৱা, চাই মনত ৰাখিবলৈ যত্ন কৰা, তাৰপিছতে মই ইয়াৰ পিছৰ অংককেইটা মই কৰিলোঁ।